Hello everyone. বহুত দিনৰ মোৰ আজি ভিডিঅ' দিলোঁ কাৰণ বহুত দিন হ'ল ভিডিঅ' দিব পৰা নাছিলোঁ কিছু ব্যস্ততাৰ বাবে মই আজি কিছু কথা পাতিম আপোনালোকৰ লগত কাৰণ বহুতে মোক কমেণ্ট বক্সত কমেণ্ট কৰি সুধি থাকে মোৰ যে হে পানী যোৱা বাটটো ৰাখিছোঁ সকলোৱে কয় দাদা আপোনাৰ পানী যোৱা বাটটো সৰু হৈছে পানী তাত যাব নহয় হলকানে পানীবিলাক যাব নহয় বজি যাব কিন্তু মই তেখেতসকলক ক'ব বিচাৰোঁ যে মোৰ এনেকুৱা একো অসুবিধা হোৱা নাই কিয় হোৱা নাই মই কৈ আছোঁ কাৰণ মই ড্ৰেইন ৰাখা নাই কাৰণ মই পাইপ সিস্টেম কৰি দিছোঁ কাৰণ ড্ৰেইন ৰাখিলে অলপ অসুবিধা হয় মই কেনেকৈ কি কৰিছোঁ মই ফাৰ্মৰ পিছফালে যাই আপোনালোকক দেখাম আৰু মই আজি ইয়াত এনেকৈ নেটিং কৰি দিছোঁ যাতে ঠাণ্ডাৰ বাবে অলপ ইয়াতে সেফটি হয় ঠাণ্ডাৰ বাবে গটাই ফাৰ্মখন দিয়া হোৱা নাই লাহে দি আছোঁ আজি এইখিনি কৰি দিলোঁ যাতে একো মহ চৰাই মাখি একো আহিব নোৱাৰে সেইটো সেফটি হয় আৰু তাৰ উপৰি আপোনাৰ এটা জানেই সকলে বহুত ঠাণ্ডা দি আছে ঠাণ্ডাটো সেফটি হয় কাৰণ এনেকুৱা নেটটো দিব এইটো নিদিলে কি হয় আমাৰ যিটো ৰ'দৰ পোহৰটো আহে আৰু যিটো আমাৰ ঠাণ্ডা বা কুঁৱলী সেই কুঁৱলীটো মানে নাহে ইয়াত মানে সেফটি হৈ যায় গতিকে এইটো বহুত ভাল নেট নাৰ্চাৰীবিলাকত ইউজ কৰে এই নেটটো আৰু এনেকৈ চাৰিওকাষে ফাৰ্মৰ চাৰিওকাষে মই বেৰিম বুলি ভাবি আছোঁ আজি এইখিনি কৰা হ'ল কাইলৈকে সিপিনেও মই বেৰিম আহকচোন মই দেখুৱাওঁ মোৰ ফাৰ্মৰ পিছফালে গৈ কেনেকৈনো মোৰ পানীবিলাক যায় মল মূত্ৰবিলাক কেনেকৈ যায় আৰু যাই পেলাই ক'ত পৰে সেইখিনি মই দেখাই আছোঁ আপোনালোকক আপোনালোকে মোক সদায় কুৱেশ্যন কৰি থাকে যি দাদা আপোনাৰ পানী যোৱা বাটটো সৰু হৈছে গতিকে আপোনাৰ পানীবিলাক বজি যাব পাৰে মল মূত্ৰখিনি বজিব পাৰে পানী নাযাব পাৰে টাইম লাগিব কিন্তু মই ক'ব বিচাৰিছোঁ যে মোৰ টাইম নালাগে কাৰণ চাওক মই এনেকৈ পিছফালে পাইপ লগাই দিছোঁ আৰু আপোনাৰ সেইটোৰে মল মূত্ৰবিলাক গুচি যায় আৰু এডলীয়া কৰি দিছোঁ মই ঘৰটো এডলীয়া কৰাৰ ফলত মানে ডাইৰেক্ট পানীটো মাৰিলে মটৰেৰে ইপিনে আহি আপোনাৰ পাইপত পৰি পাইপেৰে গুচি যায় কাৰণ বিশেষ অসুবিধা এতিয়ালৈকে মোৰ একো হোৱা নাই কাৰণ কিয় হোৱা নাই পাইপডালত পানীটো পৰিলে শিৱৰ পৰা পানীৰ প্ৰেছাৰটো পালে পাইপেৰে আৰামছে গুচি যায় কাৰণ আকৌ অসুবিধা মোৰ এতিয়ালৈকে দিয়া নাই সেইবাবে মই ভিডিঅ'টো কৰি আপোনালোকক আজি দেখাম বুলি ভাবিছিলোঁ সেইবাবে মই ভিডিঅ'টো কৰিলোঁ আৰু মোৰ মল মূত্ৰবিলাক আপোনাৰ যায় পুখুৰীত পৰে আৰু পুখুৰীত মাছ এৰি দিয়া আছে এতিয়া পানী কমি গ'ল পুখুৰীটো ডাঙৰে হয় মোৰ আৰু ইয়াত মাছ দিয়া আছে মাছে এইবিলাক খায় কাৰণ এতিয়া পানী শুকাই গ'ল আৰু বৰ্তমান মাছো নাই মল মূত্ৰবিলাক যায় এই পুখুৰীত পৰি যায় আৰু পুখুৰীত পৰাৰ ফলত মাছৰ আদৰ হয় তাৰ উপৰি একো গণ বাছ নাথাকে আৰু এনেকৈ আপোনালোকে বেৰি দিবচোন যদি আপোনালোকৰ ফাৰ্মত যেনেকৈ বেৰি দিয়া নাই আপোনালোকে বেৰি দিব পাৰে তেতিয়া আপোনালোকৰ কি হ'ব ঠাণ্ডাৰ পৰা গাহৰিবিলাকে বহুতখিনি ছেফ হ'ব এইটো বৰ হয় মোৰ ভিডিঅ'টো বনাম বুলি ভবা নাছিলোঁ একচুৱেলি কিয় বনালোঁ বহুতে সুধি থাকেতো সেইবাবে মই আজি বনাই দিলোঁ কাৰণ বহুতে মোক কমেণ্ট কৰি সুধিছিল আৰু কমেণ্ট কৰি কৈছিল যে দাদা আপোনাৰ পানী যোৱা বাটটো সৰু হৈছে পানী নাযাব অসুবিধা হ'ব সেইবাবে মই ভিডিঅ'টো কৰি আজি আপোনালোকক দেখাই দিলোঁ কাৰণ মোৰ এতিয়ালৈকে একো অসুবিধা হোৱা নাই পিছলৈ নাজানো কি অসুবিধা হয় কিন্তু হ'ব নালাগে মোৰ সম্ভৱ এই বৰ্তমান প্ৰেগনেণ্ট হৈ আছে আৰু সদায় ফ্ল'ৰখন আমাৰ শুকান কৰি ৰাখিব লাগে শুকান কৰি ৰাখিলে গণ বাছ একো নাথাকে কাৰণ মই যিমান পাৰোঁ সিমান মই শুকান কৰি ৰাখোঁ যাৰ বাবে মোৰ গণ বাছটো বহুত কম হয় আৰু এই চিষ্টেমটো মোৰ কেনেকুৱা পালে আপোনালোকে কমেণ্ট কৰি জনাবচোন কাৰণ বহুতে ড্ৰেইন কৰি দিয়ে এনেকৈ ড্ৰেইন কৰিলে কি হয় আপোনাৰ ইয়াত মল মূত্ৰবিলাক ৰৈ যায় ৰৈ গ'লে আৰু আপোনাৰ ফাৰ্মৰ পিছপিনেৰে আহি সেইবিলাকৰ চাফা কৰিব লাগে তাৰ গতিকে মই পাইপ বহাই দিলে মল মূত্ৰবোৰ ইয়াত ৰৈ নাথাকে আৰু ৰৈ থাকিলেও মাখি বা আকৌ
পৰিলেও কোনো কথা নাই, ইয়াত মাখি পৰিব নোৱাৰে। ভিতৰত যদি ৰৈও গৈছে মাখি নপৰে, কাৰণ যদি ড্ৰেইন কৰি দিয়ে, ড্ৰেইন কৰি ৰৈ যাব, ৰৈ গ'লে মাখি পৰিব। মাখি পৰিলে আপোনালোকৰ প্ৰব্লেম হ'ব পাৰে, কাৰণ গন্ধ ওলাব, চেন ওলাব ৰৈ গ'লে। পাইপৰ ভিতৰত থাকিলে গন্ধ নোলায়, বাছ নোলায়, গতিকে মই পাইপ মানে ফিটিং কৰি দিছোঁ। এই চিষ্টেমটো কেনেকুৱা পালে জনাবচোন।